লাহিখিনি ভালদৰে ভাজি ল'ম। তাৰপিছত আমি ইয়াত ভজাৰ পিছত ইয়াত আমি মাটি মাছখিনি দি দিলোঁ। লাহিখিনি ভালদৰে লৰাই ইয়াত আমি দিম কলখাৰ। এয়া ভালদৰে লৰাই স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ'লৈ মই আকৌ আহিছোঁ। আহক এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মাটিমাহ আধা কেজি জোখৰ লৈছোঁ আৰু এয়া হৈছে কাটি লোৱা বিলাহী, তেজপাত, আদা নহৰু পেষ্ট, পিঁয়াজ আৰু এয়া হৈছে কলখাৰ। কলখাৰ কেনেকৈ বনালোঁ মই ডেছক্ৰিপশ্যন বক্সত লিখি দিম। এয়া আমি মাটিমাহখিনি ভালদৰে বইল হ'বৰ কাৰণে কুকাৰত দিম আৰু মই ইয়াত 600 ml পানী দিছোঁ। এয়া নিমখ সোৱাদ অনুসৰি দিব, যিহেতু পিছত আকৌ নিমখ নিদিওঁ। আৰু এতিয়া আমি ইয়াত 4-5টা হুইচেল মৰালে আমি ইয়াক ৰাখিম। এয়া দেখিছে ধুনীয়াকৈ বইল হৈ গৈছে। এতিয়া আমি কেৰাহীখন গৰম কৰি ল'ম আৰু মই ইয়াত 3 চামুচ জোখৰ তেল দিছোঁ। এতিয়া আমি তেজপাত আৰু পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। অলপ ভজাৰ পিছত আমি ইয়াত এড কৰিম জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰু এইখিনি কেঁচা ভাগটো নাইকিয়া হোৱালৈকে আমি ইয়াক অলপ সময় ভাজিম। আৰু ভজাৰ পিছত আমি ইয়াত এড কৰিম বিলাহীখিনি। আজি যিহেতু ৰেচিপিটো মায়ে বনাইছে, মাৰ হাতৰ মাটিমাহ খাই ওচৰৰ নবৌহঁতে বহুত বেছি ভাল পায়, সেইকাৰণে সৰহকৈ বনোৱা হৈছে। এয়া দেখিছে ভালদৰে লৰাই লৈছোঁ। এতিয়া ইয়াত হালধি 2 চামুচ দিছোঁ। দিছোঁ মানে দিছে দেই। এয়া এইদৰে ভালদৰে লৰাই মানে বিলাহীখিনি অকণমান গোটা হেৰিটো নাইকিয়া হোৱালৈকে ইয়াত ভাজিব লাগে। আৰু ইয়াত আমি তাৰপিছত এড কৰিম মাটিমাহখিনি। এয়া দেখিছে মাটিমাহখিনিও বইল হৈ আছে ধুনীয়াকৈ। এয়া এতিয়া ভালদৰে লৰাই পিনি ইয়াত আমি এতিয়া এড কৰিম কলখাৰখিনি। তাৰপিছত হালধি কালাৰটো আহিয়ে গৈছে। এইখিনি লৰাই আমি ইয়াতে এতিয়া মান ধনিয়া কিটুকুৰা দিব। যিহেতু মান ধনিয়া দিলে যিকোনো শাকে বহুত ধুনীয়া লাগে খাই গোন্ধটোৰ কাৰণে, এতিয়া আমি অলপ সময়ৰ কাৰণে ঢাকি পিনে দিম। এয়া চাওক উতল আহিছে ধুনীয়াকৈ। এতিয়া এইখিনি আমাৰ হৈয়ে গৈছে। অলপ ঘাটনি মাৰি আমি নমাই দিম। আৰু যোনজন মোৰ চেনেলত নতুন আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। এয়া চাওক আমাৰ ফাইনেল মাটিমাহৰ খাৰ ৰেচিপি ৰেডি হৈ গৈছে।